ভিত্তিক অভিদাত্তান্তৰ সংখ্যা উদ্যোগ জিলা স্বাস্থ্য বিভাগ আৰু জিলা প্ৰশাসন প্ৰাকৃতিক দুৰ্যোগ প্ৰশমন প্ৰাধিকৰণৰ গুৰুত্বপূৰ্ণ বৈঠক নমস্কাৰ ষ্টুডিঅ'ত মই পৰাজ্যোতি শৰ্মা এতিয়া কৈছোঁ প্ৰথমটো অসমীয়া প্ৰাইম টাইম বাতৰিলৈ দেশ তথা ৰাজ্যৰ বিভিন্ন জিলাৰ লগতে কাৰ্বি আংলঙতো ক্ৰমাগত বৃদ্ধি পাইছে কভিড নাইণ্টিন ৰোগত আক্ৰান্তৰ সংখ্যা 110 জনলৈ বৃদ্ধি পাইছে ভয়াৱহ কভিড আক্ৰান্তৰ সংখ্যা হয় কাৰ্বি আংলং জিলাতো বৰ্তমান ভাল নহয় পৰিস্থিতি ভয়াৱহ কভিড ৰোগত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে 110 জনলৈ উদ্বিগ্ন জিলা স্বাস্থ্য বিভাগ উদ্বিগ্ন জিলা প্ৰশাসন এনে ভয়ানক পৰিস্থিতিৰ পৰা জনসাধাৰণৰ স্বাস্থ্য সুৰক্ষাৰ কথা চিন্তা কৰি প্ৰাকৃতিক দুৰ্যোগ প্ৰশমন প্ৰাধিকৰণ বিভাগৰে জিলা উপায়ুক্তৰ কাৰ্যালয় আলোচনা কক্ষত অনুষ্ঠিত কৰে এক জৰুৰী তথা গুৰুত্বপূৰ্ণ বৈঠক মহামাৰী কৰোণা তথা কভিড নাইণ্টিনৰ দ্ৰুত গতিত সংক্ৰমণৰ ৰোধৰ উপায় সন্দৰ্ভত আলোচনা তথা দিহা পৰামৰ্শৰ বাবে আহ্বান কৰা হয় এই বৈঠক বজাৰ ব্যৱসায়ী তথা বিক্ৰেতা আৰু কৰ্মচাৰীসকলৰ কভিড টেষ্ট লোৱাৰ সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰা হয় উক্ত বৈঠকত উল্লেখ্য গুৰুত্বপূৰ্ণ বৈঠকত জিলা উপায়ুক্ত এন জি সিনহা ডি এম চি এছৰ অধ্যক্ষ ডক্টৰ সুমিত্ৰা হাকজেৰ যুটীয়া সঞ্চালক ডক্টৰ কাৰেং ৰংকিপি এছ পি দেৱজিৎ তেওৰী প্ৰমুখ্য বিশিষ্ট ব্যক্তিসকল উপস্থিত থাকে ষ্টেফান টেনৰ ৰিপৰ্ট কাপিউচ অনাগত বাৰিষা কালৰ অবৰ্ণনীয় পৰিস্থিতি যেন এক ভয়ংকৰ দুঃস্বপ্ন পৰিস্থিত তাৰাপংবাসীৰ বাবে ভাবি এতিয়াৰ পৰাই হা হুমুনিয়াই কাহী দিনবোৰ অতিবাহিত কৰাৰ লগতে চকুলো টুকিছে গঞা ৰাইজে এয়া নীলি ব্লক উন্নয়ন খণ্ডৰ পৰা 60 কিলোমিটাৰ দূৰণি বাট তাৰাপুঙলৈ পথ বুলিবলৈ এই একা বেকা পথৰ নাম মাত্ৰ মাথোন নিৰুপায় তাৰাপুংবাসীৰ ৰাইজে এইদৰে নিতৌ খোজকাঢ়ি অহা চোৱা কৰে আনহাতে পৰিৱৰ্তনকামী বিজেপিৰ শাসকীয় নেতাসকলৰ সভা সমিতিয়ে উন্নয়নৰ ফুলজাৰি মাৰি ফাগৰি নপৰে কিন্তু বাস্তৱত উন্নয়নৰ বিপৰীতে হতাশজনক ছবি এনেকৈ আৰু কিমান দিন স্থানীয় তাৰাপুংবাসীৰ এই অসহনীয় দুখ কষ্টৰ খবৰ ল'বলৈ নিৰ্বাচনৰ দিনকেইটাৰ বাহিৰে কোনো ৰাজনৈতিক নেতা পালি নেতাসকলে নলয় খবৰ আশাবাদী ৰাইজে তথাপিও পৰিষদ শাসকীয় বিজেপি চৰকাৰে তৎকালে পথ নিৰ্মাণৰ ব্যৱস্থা কৰি ৰাইজৰ দুখ নিবাৰণ কৰিব বুলি বাট চাই আছে নীলিপ সমষ্টিৰ তাৰাপুং অঞ্চলৰ ৰাইজে আজিকালি যিকোনো পাৰ্টি মানে কাঞ্জ জুচ বাইদেউ বাইদেউ কমলাটো খাইছিলে নে আনাৰসৰটো
পাহাড়িয়া কমলা আর আনারসের তৈয়ার করা কাঞ্জ জুস সম্পূর্ণ বিশুদ্ধ কাঞ্জ জুস খাওক জীবনের মজা লোক কাঞ্জ জুস আজিকালি যিকোনো পার্টি মানে কাঞ্জ জুস বাইদি বেটো কমলা তো খাইছিল না আনারসর পাহাড়িয়া কমলা আর আনারসের তৈয়ার করা কাঞ্জ জুস সম্পূর্ণ বিশুদ্ধ কাঞ্জ জুস খাওক জীবনের মজা লোক কাঞ্জ জুস পুনৰ বাতৰি মজিয়াত সঞ্জু ফাংচৰ বিৰুদ্ধে সৰব কানিয়া ইংটি গাঁৱৰ ৰাইজ কোনোপধ্যে কানিয়া কাঠাৰ গাঁৱৰ ৰাইজে সঞ্জু ফাংচক এৰি দিব নোৱাৰে পূৰ্বৰে পৰা পত্তা থকা মাটি কানিয়া কাঠাৰ গাঁৱৰ মাটিক লৈ সঞ্জু ফাংচ আৰু গাঁওবাসী ক্ৰমে বিতৰ্কৰ আৱৰ্তত জানিব পৰা মতে 1965 চনত উক্ত স্থানত স্থাপন কৰা কানিয়া কাঠাৰ গাঁও আৰু ক্ৰমে 1997 চনত কাৰ্বি সাহিত্য পৰিষদত ASTC তলৰ শাসনৰ কালচোৱাত গাঁওখনৰ প্ৰত্যেককে প্ৰদান কৰা হয় জিলাৰ ৰাজহ বিভাগৰ পৰা এক চনীয়া পট্টা গাঁওবাসীৰ মতে 2003 চনৰ কাৰ্বি কুকিৰ মাজত উদ্ভৱ হোৱা দুৰ্ভাগ্যজনক সদৃশ পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত কানিয়া কাঠাৰ গঞা ৰাইজে প্ৰাণৰ মমতাত গাঁও এৰি মাংজাত বসবাস কৰিবলৈ লয় কিন্তু এইখিনি ঘটনাৰ পিছত সম্প্ৰতি সঞ্জু ফাংচই উক্ত মাটি নিজৰ বুলি দাবী কৰে কিন্তু গাঁওবাসীয়ে এতিয়া সাংবাদিকৰ আগত দিয়া ভাষ্য মতে গাঁওখনৰ কোনো লোকে সঞ্জু ফাংচক মাটি বিক্ৰী কৰা নাই এনে পৰিপ্ৰেক্ষিতত সঞ্জুৱে কেনেকৈ নিজৰ বুলি দাবী কৰিলেও মাটি কেতিয়াও এৰি দিব নোৱাৰে কানিয়া কাঠাৰ গাঁৱৰ ৰাইজে এইদৰে ক্ৰমে মাটিৰ মালিকী স্বত্বক লৈ বিতৰ্কৰ আৱৰ্তত সোমাই পৰিছে গাঁওবাসীৰ লগতে সঞ্জু ফাংচু এই সন্দৰ্ভত কাৰ্বি সাহিত্য পৰিষদৰ ৰাজহ বিভাগৰ কাৰ্যবাহী সদস্য অমৰ সিং টিছৰ হস্তক্ষেপ তথা উপযুক্ত পদক্ষেপ গ্ৰহণৰ বাবে আহ্বান কৰিছে কানিয়া কাঠাৰ গাঁৱৰ ৰাইজে নাচিনে তোমাক ডাকা লং লৈ বাগানী তোমাকে বিধেক থেলৈ তোমাৰ জোতেৰে জোতেৰে ঠাই বেল তোক ডাকি লং লৈ ঠেলাং লৈ তোমাৰ ডাঙৰ ঠাই তা বেল পচি তোমাক লাচ লং লৈ বাগে পিঠেক ঠেল লাংলি সঞ্জু ফাংচ ফান পচে তাত গাঁওবাসী এটা চিন্তিত হ'ল যে তেওঁলোকৰ মাটিডোখৰ ইয়াতে আছে তেওঁলোকৰ গাঁওবাসী প্ৰায় 30-40 যিটো তেওঁলোকৰ গাঁও এটা ঘৰ আছে সেই বাসিন্দাবিলাক ক'ত থাকিব আমি সেই সমস্যাটো দেখা পালোঁ যে হয় তেওঁলোক মইতো ইয়াত স্থানীয় ল'ৰা হয় মই ইয়াতে জন্মগ্ৰহণ কৰা মোৰ ঘৰ ইয়াৰ পৰা প্ৰায় 5 কিলোমিটাৰমানহে দূৰত্ব আছে আমি সৰুৰে পৰা কানিয়া কাঠাৰ গাঁও আমি শুনো আৰু মাজে মাজে আমি কিছুমান শাক পাচলি বিচাৰিবলৈ আহোঁ আমি সেই গাঁওখনত সঁচা আমি দেখা পাইছোঁ যে এই গাঁওখন কানিয়া কাঠাৰবিলাকৰ মাটি হয় আৰু ইয়াত নজনাকৈ বা ভুলতে কোনোবা বিক্ৰী কৰিলে আৰু কোনোবা কিনি ল'লে সেইটো আমি এতিয়া আমি এটাহে অনুৰোধ কৰিব খোজোঁ যে তেওঁলোক ইয়াৰ পৰা ক'ত যাব আৰু তেওঁলোকৰ মাটি এডোখৰো নাই সেইকাৰণে তেওঁলোকক এই সমস্যাটো সমাধান কৰিবলৈ আমি অনুৰোধ জনাইছোঁ যিসকলে এইটো মাটি কিনিছে তেওঁলোকে বুজাবুজিৰ মাজত আহক গাঁওবাসীৰ পৰা সেইটোহে আমাৰ হাৱাৰকাংঠ ৰাতেৰাং তৰফৰ পৰা আমি আমাৰ এটা অনুৰোধ ঘটনাটো এনেকুৱা হৈছে যে সেইটো অঞ্চলতে ৰামথিপি বুলি কয় আগৰ পৰা কিন্তু ইয়াৰ পাছত আমি এইখন গাঁৱত মানে স্থাপন হোৱাৰ পৰা কানিয়া কাঠাৰ বুলি নাম দিছে সেই কানিয়া কাঠাৰ গাঁও অনুমানত 1965ৰ পৰা সেই গাঁওখন স্থাপিত হৈছে এই গাঁওখনৰ বংলং টেৰাং এৰিয়া চৰকাৰী গাঁও গাঁওবুঢ়া এৰিয়াত পৰে এতিয়া সেইখন গাঁৱত আমাৰ গাঁওখন মানে এনেকুৱা হয় এতিয়া ইয়াৰ মাজতে কুকি আৰু কাৰ্বিৰ মাজত কিবা সংঘাতৰ সময়তে আমি মাঞ্জাত গৈছিলোঁ গোটেই এই গাঁওখনৰ পৰা মানে এৰি পেলাই তাতে গৈছোঁ এৰি কেইবছৰমান ইয়াতে জংঘল হৈ গ'ল তাৰপাছত আমি আকৌ এতিয়া ভাবিছোঁ আমি আকৌ পুনৰ আমাৰ গাঁৱতে আকৌ গুচি যাম বুলি আকৌ আমি ওলাই আহিছোঁ তেতিয়া সেই গোটেইখিনি ঘৰ বনাবৰ কাৰণে আমি জংঘলবিলাক কাটিছোঁ তেতিয়া এই ফাং লং মানে সঞ্জু ফাংচুদেৱে সেইটো বাধা দিলে ষ্টেফান টেনৰ ৰিপৰ্ট কাপিউছ
খানজালাংসত সোমবাৰৰ পৰা আৰম্ভ হৈছে আন্তঃগ্ৰাম্য ফুটবল প্ৰতিযোগিতা। আৰম্ভণিৰ খেলত জাঙে টেৰাং গাঁও বনাম মৰা গৈদৈ গুৰি গাঁও। দুই এক গ'লত জাঙে টেৰাং গাঁৱৰ বিপৰীতে মৰা গৈদৈ গুৰি গাঁৱৰ জয়লাভ। হাঞ্জালাংস স্পৰ্টছ এছ'চিয়েশ্যনৰ সৌজন্যত অনুষ্ঠিত এই ক্ৰেতাৰ হাঞ্জালাংস আন্তৰ জিলা ফুটবল প্ৰতিযোগিতাত আৰম্ভণিৰ খেলৰ উপলক্ষে আয়োজিত উদ্বোধনী সভাত মুখ্য অতিথি হিচাপে কাছাৰ উপ সভাপতি জীৱন চন্দ্ৰ পাঠক, সন্মানীয় অতিথি হিচাপে সাধাৰণ সম্পাদক লাংটুক টিমু, সন্মানীয় কাৰ্বি আংলং সেৱা কেন্দ্ৰৰ সভাপতি লংকি ৰংপি, গাঁওবুঢ়া কমলাকান্ত পে, জয়সিং ফাংচু, দিলীৰাম টেৰাং পি আই, জয়ন্ত শইকীয়া, ডেভিড ৰংহাং প্ৰমুখ্য ভালে সংখ্যক স্থানীয় বিশিষ্ট ব্যক্তিসকল অংশ লয়। আনহাতে বিয়লি 4 বজাৰ পৰা আৰম্ভ হোৱা হাঞ্জালাংস আন্তঃগ্ৰাম্য ফুটবল প্ৰতিযোগিতা আৰম্ভ হয় মৰা গৈদৈ আৰু জাঙে টেৰাং গাঁৱৰ মাজত। দুই এক গ'লত জাঙে টেৰাং গাঁৱৰ বিপৰীতে মৰা গৈদৈ কুৰি গাঁৱৰ জয়লাভ হয়। অৰুণলেখ্যা ৰিপৰ্ট কাপ নিউজ। আজি অসমীয়া প্ৰাইম টাইমতে ইমানতে সামৰিছোঁ। ধন্যবাদ।